উঠিছে বাতৰি মাজলৈ। কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে ৰাজস্থান ৰয়েলছৰ ৰোমাঞ্চকৰ জয়। কলকাতা নাইট ৰাইডাৰ্ছে দিয়া 224 ৰাণৰ লক্ষ্যৰে খেলি 2 উইকেটৰ জয় হয় ৰাজস্থান ৰয়েলছ। খেলখনত প্ৰথমে বেটিং কৰি 20 অভাৰত 6টা উইকেট হেৰুৱাই সংগ্ৰহ কৰিছে 226 ৰাণ। কলকাতাৰ হৈ মাত্ৰ 56 বলত 109 ৰাণৰ বিস্ফোৰক ইনিংছ খেলে সুনীল নাৰেইনে। লগতে অংকৃশ ৰঘুবংশীয়ে 18টা বলত 30 ৰাণ আৰু ৰিংকু সিঙে 9টা বলত 20 ৰাণৰ ইনিংছ খেলে। ইফালে দুৰ্দান্ত ফৰ্মত থকা ৰাজস্থান ৰয়েলছে 224 ৰাণৰ লক্ষ্য সন্মুখত লৈ জছ বাটলাৰ 107 ৰাণৰ বিস্ফোৰক ইনিংছৰ সহজগত 20 অভাৰত 8টা উইকেট হেৰুৱাই বিজয় লক্ষ্যত উপনীত হয়। লগতে ৰিয়ান পৰাগে 14টা বলত 34 ৰাণ, ৰভমেন পোৱেলে 13টা বলত 26 ৰাণ সংগ্ৰহ কৰে। উল্লেখযোগ্য যে 7খন খেলৰ ভিতৰত 6খন খেলতে জয়ী হৈ 12 পইণ্টেৰে পইণ্ট তালিকাৰ শীৰ্ষস্থানত আছে ৰাজস্থান ৰয়েলছ দলটো। ধেমাজিৰ হিৰুশ্ৰী শইকীয়ালৰ বিহু সম্ৰাজ্ঞীৰ খিতাপ। গুৱাহাটীৰ বিহু সন্মিলনীৰ বিহু সম্ৰাজ্ঞীৰ প্ৰতিযোগিতাত 7গৰাকী প্ৰতিযোগীৰ ভিতৰত এইবাৰ ধেমাজিৰ হিৰুশ্ৰী শইকীয়া লাভ কৰিলে এই খিতাপ। হিৰুশ্ৰীয়ে লাভ কৰিলে নগদ 1,10,000 গ্ৰাম সোণৰ, 1,00,000 টকা, 10 গ্ৰাম সোণৰ মুদ্ৰা, এটা ৰেফ্ৰিজৰেটৰ, এটা ৱাশ্বিং মেচিন, এটা টিভি আৰু নিম কেয়াৰ হস্পিটেলৰ কৰ্মসংস্থাপনৰ লগতে বহু আকৰ্ষণীয় পুৰস্কাৰ। আনহাতে সোমবাৰে অনুষ্ঠিত প্ৰতিযোগিতাত বিহু ৰাণী 2024ৰ খিতাপ অৰ্জন ধেমাজিৰ পাহাৰী বুঢ়াগোহাঁই। পাহাৰীক নগদ 51,000 টকা, মানপত্ৰ, লগতে বহুতো আকৰ্ষণীয় পুৰস্কাৰ আগবঢ়োৱা হৈছে। 2024ৰ বিহু কৰি খিতাপ লাভ কৰে ডিব্ৰুগড়ৰ ঋতুপৰ্ণা দাসে। ঋতুপৰ্ণালৈ আগবঢ়োৱা হৈছে নগদ 31,000 টকা, মানপত্ৰ, লগতে বহু আকৰ্ষণীয় পুৰস্কাৰ। ইয়াৰ উপৰিও শ্ৰেষ্ঠ ঢুলীয়া চিৰঞ্জীৱ বৰ্মন আৰু শ্ৰেষ্ঠ পেপুৱা হিচাপে খিতাপ দখল কৰিছে যদুমণি গগৈয়ে। 2কে নগদ 10,000 টকা আৰু মানপত্ৰ প্ৰদান কৰা হয়।
মনজ্যোতি বৰুৱাৰ সোঁৱৰণত এটি চলন্ত ৰূপৰ মুকুট বিহু সম্ৰাজ্ঞীলৈ আগবঢ়োৱা হৈছিলে বৰুৱা পৰিয়ালৰ তৰফৰ পৰা। এয়া এই মুকুটটি পৰিধান কৰোৱাব আমাৰ যোৱা বৰ্ষৰ বিহু সম্ৰাজ্ঞী প্ৰতীক্ষা বুঢ়াগোহাঁই। বেন আৰু মুকুট প্ৰত্যেকগৰাকী নাচনীৰ সপোন, প্ৰতিগৰাকী বিহু নাচনীৰ সপোন বিহু সম্ৰাজ্ঞী খিতাপ লাভ কৰাৰ। এই মুকুটটি পৰিধান কৰিলে আজি এই সন্মান লাভ কৰি এই মুকুটটি পৰিধান কৰিলে হিৰুশ্ৰী শইকীয়াই আৰু স্থায়ী মুকুট বিহু সম্ৰাজ্ঞীলৈ আগবঢ়াইছে শ্ৰীযুত মনামী বেজবৰুৱাই, প্ৰয়াত ব্ৰজেন বৰুৱাদেৱৰ জীয়ৰীয়ে। স্থায়ী মুকুট আগবঢ়াইছে এয়া শ্ৰীযুত মনামী বেজবৰুৱা বাইদেৱে। সঁচাকে আজি খুব ভাল লাগিছে। আচলতে প্ৰতিগৰাকী বিহু নাচনীৰে সপোন যে বিহু সম্ৰাজ্ঞী পাব, আৰু সেয়া মই যেতিয়াৰ পৰা 2013 চনৰ পৰা নাচি আছোঁ বিহু, তেতিয়াই মোৰ সপোন আছিলে যে এদিন নহয় এদিন মই এই সম্ৰাজ্ঞীৰ মুকুটটো মোৰ শিৰত জিলিকিব। আজি সেয়া সম্ভৱ হ'ল, গতিকে মই সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ। মই 3 বছৰ ট্ৰাই কৰিছোঁ এই বছৰৰ লগত হেৰি কৰি। মই 2019 চনত মই আহিছিলোঁ, তাৰপাছত যোৱা বছৰ মই আহিছোঁ, আৰু এয়া মোৰ 3 নম্বৰবাৰ। টেক্সট হেডলাইনছ আগবঢ়াইছে এভৰিডে মছালা। সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট। এভৰিডে স্পাইচেছ বেষ্ট। মনত ৰাখিব, ভাল কৰি হ'ব লাগিব আৰু জল। এভৰিডে মছালা টেষ্টি হ'ব ভোজন। এভৰিডে স্পাইচেছ 100% টেষ্ট। এভৰিডে স্পাইচেছ বেষ্ট। সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে জিভাত দিয়ে আচল জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট। টেক্সট হেডলাইনছ আগবঢ়াইছে এভৰিডে মছালা। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। আৰু প্ৰধানমন্ত্ৰী মোদীৰ সমালোচনালৈকে অসমত আজি তৃণমূল নেত্ৰী মমতা বেনাৰ্জীৰ নিৰ্বাচনী প্ৰচাৰ। শিলচৰত পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে ভাগ ল'ব নিৰ্বাচনী জনসভাত। শিলচৰ প্ৰাৰ্থী তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী ৰাধেশ্যাম বিশ্বাসৰ হৈ প্ৰচাৰ চলাব মমতা বেনাৰ্জীয়ে। মুখ্যমন্ত্ৰী সংগ দিব তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰাৰ লগতে সাংসদ সুস্মিতা দেৱীও। শিলচৰত আজি উপস্থিত হ'ব বংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী, আৰু কেনেদৰে সাজু কৰি তোলা হৈছে এই বিশাল মঞ্চ আমি এটা রিপোর্ট আগবাইছো অনিরুদ্ধ লস্কৰ। হয়, আজি পশ্চিমবঙ্গৰ মুখ্যমন্ত্রী আৰু তৃণমূল কংগ্ৰেছৰ জ্যেষ্ঠ নেত্রী মমতা বেনাৰ্জী আজি আহি পাব শিলচৰত, আৰু শিলচৰৰ এই বৰাকবেলিত তাৰ প্ৰথম বাৰ আহি আছে মমতা বেনাৰ্জী, আৰু আজি 12টালৈ এটা ষ্টাৰ্টাৰ ফ্লাইট দি শিলচৰ কুমিৰাম এয়াৰপৰ্টত আহিব, আৰু তাৰ পিছত এই টাউন ক্লাব গ্ৰাউণ্ড শিলচৰ চহৰৰ মাজমজিয়া এই টাউন ক্লাব গ্ৰাউণ্ডত এটা সভাৰ আয়োজন কৰা হৈছে, যিটো কাৰণে দেখিব পাৰে কেনেদৰে ইয়াতে প্ৰস্তুতি চলি আছে। 3-4 হাজাৰ চেয়াৰ ইয়াতে পতা হৈছে, আৰু এতিয়াও চাউণ্ড ছিষ্টেম আৰু বেলেগ বেলেগ বস্তুবিলাক কাম কাজ চলি আছে। আজি 12টালৈ আহিব, আৰু 12টাৰ পিছত ইয়াতে মমতা বেনাৰ্জীৰ লগত থাকিব আসাম প্ৰদেশৰ তৃণমূল কংগ্ৰেছৰ প্ৰেচিডেণ্ট ৰিপুণ বৰা, শিলচৰৰ আগত শিলচৰ আছিলে কিন্তু এতিয়া পশ্চিমবংগৰ MP ৰাজ্যসভাৰ সুস্মিতা দেৱ থাকিব, আৰু ৰাধেশ্যাম বিশ্বাস যি TMCৰ প্ৰাক্তন MP আৰু TMCৰ শিলচৰৰ কেণ্ডিডেট, এই TMCৰ কেণ্ডিডেটৰ কাৰণে ইয়াতে
টি এম সি কেন্দ্রের কারণে প্রচারটা চলাব। মমতা ব্যানার্জী অহার কারণে কি প্রভাব পেলাব পাৰিব সেইটো চাব লাগিব। কিয়নো যোৱাকালি এটা বিজেপির একটা সংবাদমেল আসে আর সংবাদমেলত কৈছে যে আমার লাগে বিজেপি প্রথম স্থান থাকিব আর টি এম সি দ্বিতীয় আর কংগ্রেস তৃতীয়। তো টি এম সি একটা ফ্যাক্টর হব পারে যেটো কারণে মমতা ব্যানার্জির ইয়াতে আহি এই সভাখনত কি প্রভাব পেলায় সেটা আমার চাব লাগবে। 4 জুনের পিছতে আমি গম পাম এই প্রভাবটি পেলাব পারিছে না নাই, কিমান ভোট আনিছে টি এম সির কারণে। আসামত 4টা সিট টি এম সি প্রতিদ্বন্দ্বিতা করে আছে এইবার। প্রদ্যুৎ বরদলৈ আর সুরেশ বৰাক তীব্র কটাক্ষ বদরুদ্দিন আজমলর। প্রদ্যুৎ বরদলৈ আর সুরেশ বৰাই হিন্দু মুসলমানের রাজনীতি করা বলে অভিযোগ আনি দুয়োকে ডুপ্লিকেট টুপিওয়ালা আখ্যা দিলে বদরুদ্দিন আজমলে। নিজকে অরিজিনাল টুপিওয়ালা বলে কয়ে নির্বাচনী প্রচার চলালে বদরুদ্দিন আজমলে। নগাঁর AIUDF প্রার্থী আমিনুল ইসলামেও সমালোচনা করলে বিজেপি প্রার্থী সুরেশ বৰাক। বর্তমান নিচিনা পড়ালেখা এজন মানুষ কেনে সি কলে বিজেপির পয়সা লোক খেলি আছে। এটি এটা ট্যাক্সি বা প্লেনত আমি যেটা উঠো, আগর সিটত যদি মোদী থাকে পিছর সিটত রাহুল গান্ধী থাকে তার লগত সিটটু মর পড়ি যায়। এইটু হয়ে গেল নি বলে বিজেপি হয়ে গেল হবো পারে ভাই একই ইন্ডিগত সব উঠিব নয় নাকি? আগর সিট আগর ফ্লাইট কইছে মোদী, তারপর ফ্লাইটে যাম মই। তেওঁলোকে বুকিং করা হেলিকপ্টার বুকিং আপোনালোকে ব্যৱহাৰ কৰি আছে কিয়? সিহকলে পইচা দিব বুকিং করা মতলব সিহকলে যেটো বুকিং কৰিছিল পইচা দিব পাৰা নাই। কংগ্রেসে কৰিছিল না বিজেপি? বিজেপি না না আমি দোকানত তুমি কৈছো কাপড় কিনি আছে, আগত কোনে আহি ধর কি লাগাইছে আপুনি জানে নেকি? সুরেশ বৰাক লৈ আপুনি ভয় খাই আছে বুলি কৈছে? ভয় ভয় খাই আছে, বাপ রে বাপ, শুনছো মানুষজন বন্দুক আলা মানুষ পিস্তল রাখে, ভয় করিব লাগে। হ্যাঁ বুরকা পিন্ধি যাব, আমার বুরকালি মহিলা সকলে কি দেখাই দিব চমৎকার। বিজেপি আর কংগ্রেসের ক্যান্ডিডেটে হিন্দু হওয়া সত্ত্বেও ধর্ম নামত রাজনীতি করে, AIUDF একমাত্র রাজনৈতিক দল যে ধর্ম নামত রাজনীতি নকরে। আমি মই মুসলমান, মই নামাজ করু, রোজা রাখু, সব করু, কোনোদিন মই হিন্দু ভোটার আশাত মন্দিরত গই তিলক লগাই পূজা করি ভোটার কারণে মই কোনোদিন করা নাই। কিন্তু আজ প্রদ্যুৎ বরদলৈ সুরেশ বৰাই এইবার এক হাক্কা মুসল্লি হয়ে গেল, টুপি লগাই মানে একদম ঈদর নামাজ পড়েছে, শান্তাত গিয়ে ইফতার করেছে, ইমাম সাহেবের লগত মেম্বারত হয়েছে, পাক্কা তেওঁলোকৰ নিচিনা মুসল্লি আর আমার মাজত নাই, ইমান মুসল্লি হয়ে গেল একমাত্র আমার ভোটার লোভত। ইমানে দরদ আছে মাইনরিটি ক্যান্ডিডেট কিয় নিদিলা? পাক্কা মুসল্লি হয়ে গেল একমাত্র নাটক ভোটার কারণে। আর সেইখানে সিদিনা রহা সমষ্টিত এজন হিন্দু লোক আমাকে কৈছিল, কৈছে স্যার এইবার আমার ক্যান্ডিডেট তিনিজন টুপিওয়ালা, তিনিজন ক্যান্ডিডেট টুপিওয়ালা, আপনি তো আজীবন টুপি পিন্ধে সুরেশ বৰাও টুপি মসজিদে মসজিদে বৈদ্যুৎ বর্তমানে টুপি পিন্ধে মসজিদে মসজিদে। আমি চিন্তা করে আছো ভোট কাক দিম, যদি টুপিওয়ালা কে দিব লাগে তাহলে অরিজিনাল টুপিওয়ালা দিম, যারা জিতিয়ে করতে চাই। আজি অসমৰ অন্যতম জনগোষ্ঠীৰ মৰাণ জনগোষ্ঠীৰ গৰু বিহু। মৰাণ জনগোষ্ঠীয়ে প্ৰতি বছৰে বহাগৰ প্ৰথমটো মঙলবাৰে উৰুকা আৰু বুধবাৰে গৰু বিহু হিচাপে পালন কৰি আহিছে। তাৰ পিছতে বৃহস্পতিবাৰে পালন কৰা হৈছে মানুহ বিহু। গৰু বিহু উপলক্ষে আজি পুৱাই চহৰখনৰ মাজমজিয়াৰ থানা চাৰিআলিৰ চহৰত মৰাণ জনগোষ্ঠীৰ লোকসকলে পালন কৰে গৰু বিহু। পৰম্পৰাগতভাৱে গৰুক গা ধুৱাই নতুন পঘা পিন্ধোৱাৰ লগতে কণী যুঁজাই আৰু শেষত মৰাণ বিহু নাচি বাগি আনন্দ উল্লাস কৰি পালন কৰে। অসমৰ অন্যতম জনগোষ্ঠী মৰাণ জনগোষ্ঠীৰ লোকসকলে আজি যিহেতু গৰু বিহু আৰু গৰু বিহুৰ দিনাখন এনেদৰে দেখা পোৱা গৈছে বৰষুণৰ মাজতো আচলতে সকলোৱে বিহু পালন কৰিব যেন প্ৰতিটো অসমীয়াৰ আচলতে হেঁপাহৰ ৰঙালী বিহু। আৰু তেনেদৰে ক'ব লাগিব মৰাণ জনগোষ্ঠীৰ লোকসকলৰ যিটো আজিৰ পৰা আৰম্ভ হৈছে বিহু। আৰু এই মুহূৰ্তত দেখা পোৱা গৈছে তিনিচুকীয়াৰ থানা চাৰিআলিত এক উদুলি মুদুলি পৰিৱেশ মই দেখুৱাইছোঁ। ৰাইজ ওলাই আহিছে এনেদৰে বিহু চাবলৈ, যদিও প্ৰতিকূল বতৰ কিন্তু তাৰ মাজতো আচলতে এনেদৰে আনন্দ উল্লাসৰ মাজত সকলে পালন কৰিছে গৰু বিহু। আৰু মই যিহেতু প্ৰতিক্ৰিয়া ল'বলৈ যত্ন কৰিম যিহেতু মৰাণ জনগোষ্ঠীৰ অন্যতম জনগোষ্ঠী অসমৰ আৰু তেওঁলোকৰ যিহেতু সকলো সদস্য উপস্থিত আছে, দাদা আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব আজি যিহেতু গৰু বিহু বিহু আৰম্ভ হৈ গৈছে? যিহেতু আজি মৰাণ জনগোষ্ঠীৰ গৰু বিহু, গৰু বিহুৰ দিনা আমি সমগ্ৰ অসমবাসী ৰাইজলৈ গৰু বিহু ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ।
তিনিচুকীয়া থানা চাৰিআলিত মৰাণ জনগোষ্ঠীয়ে ঐক্যবদ্ধ হৈ তিনিচুকীয়াত বসবাস কৰা তিনিচুকীয়া চহৰত বসবাস কৰা লোকসকলে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে আৰু তিনিচুকীয়া থানা চাৰিআলিত গৰু বিহু উদযাপন কৰিছে। মৰাণসকলে মঙলবাৰে উৰুকা বুধবাৰে গৰু বিহু হিচাপে লৈ বৃহস্পতিবাৰে মানুহ বিহু হিচাপে প্ৰত্যেকখন মৰাণ জনগোষ্ঠী গাঁৱত আজি গৰু বিহু উলহ মালহেৰে পালন কৰা হৈছে। এই চেগতে আমি সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰত্যেকজন ব্যক্তিলৈ আমি বহাগ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। হয়, এটা কথা ক'ব লাগিব, যিহেতু প্ৰতিকূল বতৰ, এইফালে ধাৰাসাৰ বৰষুণ, কিন্তু তাৰ মাজতো আচলতে দেখা পোৱা গৈছে এনেদৰে মোৰ সঠিকৈ দেখুৱাইছে আচলতে এই বৰষুণৰ মাজতো আচলতে অসমৰ কমিউনিটি জনগোষ্ঠী, যিটো মৰাণ জনগোষ্ঠী, যিসকল লোক সকলোৱে এনেদৰে ওলাই আহিছে আৰু আনন্দ উল্লাসেৰে পালন কৰি আছে। তিনিচুকীয়া চুকে কোণে যিসকল মৰাণ লোক আজি সকলোৱে আচলতে যিটো বছৰটোৰ বহাগৰ যিটো প্ৰথমটো বুধবাৰে আচলতে গৰু বিহু, তাৰ বাবে দেখা পোৱা গৈছে এক উখল মাখল পৰিৱেশ এই মুহূৰ্ত সমগ্ৰ তিনিচুকীয়াত। কিন্তু প্ৰতিকূল বতৰৰ মাজতো দেখা পোৱা গৈছে পুৱাৰ ভাগৰ পৰাই আচলতে যি তিনিচুকীয়া থানা চাৰিআলিত বিশেষকৈ তেওঁলোকে নিজৰ পৰম্পৰা ৰক্ষা কৰি নীতি ৰীতিৰে প্ৰতিটো তেওঁলোকে যি নিয়ম সকলে পালন কৰিছে আৰু প্ৰথমতে তেওঁলোকে গৰুক গা ধুৱাই নোৱাই ধুৱাই আচলতে মাহ হালধি সানি তাৰপিছত চাত দিয়াৰ যি পৰম্পৰা সেয়া দেখা পোৱা গৈছে আৰু তাৰপিছত দেখা পোৱা গৈছে এনেদৰে নৃত্য প্ৰদৰ্শন কৰিছে। লগতে ভকতৰ যি কাৰ্যসূচী সেয়াও কৰা হৈছে। আমি দেখুৱালোঁ তিনিচুকীয়াৰ পৰিৱেশ আৰু তিনিচুকীয়াৰ বিভিন্ন ঠাইৰ পৰা যিটো আজিৰ দিনটোত মৰাণ বিহু কেনেদৰে অসমৰ অন্যতম জনগোষ্ঠী মৰাণ জনগোষ্ঠীৰ লোকসকলে পালন কৰে সেয়া আমি দেখুৱাই থাকোঁ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টিক। এবাৰ প্ৰথম ৰাজ্যজুৰি অব্যাহত আছে ৰঙালী বিহুৰ উৎসাহ উদ্দীপনা। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ৰহা আঞ্চলিক সমিতিৰ উদ্যোগত ৰঙালী বিহু উদযাপন। ৰহাৰ সোধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা সাংস্কৃতিক মঞ্চত এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হয় ৰঙালী বিহুৰ কাৰ্যসূচী। সমন্বয় শীৰ্ষক কাৰ্যসূচীৰ জৰিয়তে বিভিন্ন ক্ষেত্ৰৰ লগত জড়িত 31 গৰাকী ব্যক্তিক সম্বৰ্ধনা জনোৱা হয়। বিয়লি আমন্ত্ৰিত বিহু দলসমূহে পৰিৱেশন কৰে মুকলি বিহু। কেইবাটাও বিহু দলে পৰিৱেশন কৰা মুকলি বিহুৰ কাৰ্যসূচীয়ে সকলোকে আপ্লুত কৰি তোলে। সমগ্ৰ ৰাজ্যজুৰি অব্যাহত আছে ৰঙালী উৎসাহ উদ্দীপনা। ৰঙালী উৎসাহ উদ্দীপনাৰ মাজতে মই বৰ্তমান উপস্থিত আছো ৰহাত। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ৰহা আঞ্চলিক সমিতিয়ে আজি যি মুকলি বিহু উদযাপন কৰিছে, মুকলি বিহু থলীত মই উপস্থিত আছো। পোনে পোনে মোৰ সতীৰ্থগীয়া সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনালো। যিহেতু মুকলি বিহু চলি আছে, মই মোৰ সতীৰ্থগীয়া যি সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনালো। এই যি বিভিন্ন স্থানৰ পৰা বিহু দলসমূহ আহিছে আৰু মুকলি বিহু বৰ্তমান চলি আছে। মই অসমৰ প্ৰধানমন্ত্ৰী মোদী ৰণসিংহা দুদিনীয়া কাৰ্যসূচীৰে অসমত উপস্থিত হোৱা প্ৰধানমন্ত্ৰীয়ে আজি আৰু কিছু সময়ৰ পিছতে নলবাৰীত চলাব নিৰ্বাচনী প্ৰচাৰ। কিছু সময় পিছতে নলবাৰী বৰকুৰালৈ উৰা মাৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। বৰকুৰা পথাৰত বিশাল জনসভাত অংশগ্ৰহণ কৰিব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। 10:30 বজাত বৰকুৰা পথাৰত বিশাল জনসভা সম্বোধন কৰিব মোদীয়ে। বৰপেটা লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ তাত উপস্থিত হ'বগৈ। জনসভাত 2 লক্ষাধিক লোক সমবেত হোৱাৰ লক্ষ্য ৰাখিছে বিজেপিয়ে আৰু ইতিমধ্যে আজি পুৱাৰে পৰা নলবাৰীৰ জনসভালৈ বিভিন্ন প্ৰান্তৰ পৰা লোকৰ আগমন ঘটিছে। প্ৰধানমন্ত্ৰীৰ জনসভাৰ বাবে নিৰাপত্তা ব্যৱস্থা কটকটীয়াভাৱে গঢ়ি তোলা হৈছে। ইতিমধ্যে নলবাৰী জিলা প্ৰশাসনে সভা আয়োজিত স্থানৰ আশে পাশে ড্ৰোন উৰুৱাটো বাধা প্ৰদান কৰিছে।
আৰু এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ আছে আমাৰ সাংবাদিক অসীম দত্ত। অসীম, আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ এই মুহূৰ্তত এক বিশাল যি কাৰ্যসূচী এই ৰণসিংহা বজাবলৈ তাত উপস্থিত হ'ব, নিৰ্বাচনী ৰণসিংহা বজাবলৈ দেশৰ প্ৰধানমন্ত্ৰীগৰাকী এই মুহূৰ্তত কেনেধৰণৰ প্ৰস্তুতি আমি আপোনাৰ পৰা জানিব বিচাৰিম অসীম। নিশ্চয়কৈ কেইটামান মুহূৰ্তৰ পিছতে যিহেতু দেশৰ প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত হ'ব এই স্থানত আৰু তাৰ প্ৰাক্ষণত দেখিবলৈ পোৱা গৈছে কটকটীয়া নিৰাপত্তা বেষ্টনী। প্ৰধানমন্ত্ৰীগৰাকীৰ নিৰাপত্তাত যাতে কোনো ধৰণৰ ত্ৰুটি নৰয় তাৰ বাবে প্ৰশাসন, নলবাৰী জিলা প্ৰশাসনৰ পৰা আৰম্ভ কৰি আৰক্ষী বিভাগে আচলতে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে। আৰু তাৰ সমান্তৰালভাৱে যিহেতু মাজত কেইটামান মুহূৰ্ত আছে আৰু কেইটামান মুহূৰ্তৰ পিছতে যিহেতু দেশৰ প্ৰধানমন্ত্ৰীগৰাকী এই স্থানত উপস্থিত হ'ব আৰু এই বিশাল যি জনসভাই জনসভা সম্বোধন কৰিব আৰু বৰপেটা লোকসভা সমষ্টিৰ যিগৰাকী প্ৰাৰ্থী ফণীভূষণ চৌধুৰী সেই ফণীভূষণ চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব দেশৰ প্ৰধানমন্ত্ৰীগৰাকী। আৰু তাৰ প্ৰাক্ষণৰ যিটো পৰিৱেশ আমি দেখুৱাইছোঁ, ইয়াৰ পূৰ্বেও আমি যিটো সামগ্ৰিক যি পৰিৱেশ সেই পৰিৱেশ দেখুৱাইছোঁ, লোকে লোকাৰণ্য হৈ পৰিছে। মোৰ সতীৰ্থগৰাকীয়ে সেই পৰিৱেশ মুহূৰ্তত দেখুৱাইছে, লোকে লোকাৰণ্য হৈ পৰিছে। বিভিন্ন প্ৰান্তৰ পৰা অহা যিসকল লোক আছে সেই লোকসকলে ইতিমধ্যে ভিৰ কৰিছে এই স্থানত আৰু বিভিন্ন প্ৰান্তৰ পৰা যিসকল লোক আহিছে, মুঠতে বিজেপিৰ যি কৰ্মকৰ্তা আছে বা নলবাৰী জিলা বিজেপিয়ে জনোৱা অনুসৰি ডেৰ লক্ষাধিক লোকৰ আচলতে ডেৰ লক্ষাধিক লোক এই স্থানত সমবেত হোৱাৰ ইতিমধ্যে তেওঁলোকে সমবেত হ'ব বুলি মন্তব্য কৰিছে। যদিও প্ৰতিকূল বতৰ যিহেতু আছিল কালি নিশাৰ ভাগত আৰু নিশাৰ ভাগত প্ৰতিকূল বতৰ থকাৰ বাবে হয়তো কিছু পৰিমাণে কিছু লোকৰ সংখ্যা আচলতে হয়তো হ্ৰাস পাব পাৰে, কিন্তু 80,000ৰ অধিক লোকৰ যে সংখ্যা ইয়াত 80,000ৰ অধিক লোক যে ইয়াত সমবেত হ'ব সেই কথা কিন্তু এই মুহূৰ্তত নিশ্চিত হৈ পৰা দেখিবলৈ পোৱা গৈছে। আৰু সমান্তৰালভাৱে এই মুহূৰ্তত প্ৰতিগৰাকী লোকৰ মাজতে এই মুহূৰ্তত যদি কওঁ, আজি আচলতে লোকসকল আছে, কৰ্মকৰ্তা আছে, তেওঁলোকৰ মাজত কিন্তু এই মুহূৰ্তত বিজেপিৰ যি জয়ধ্বনি বা প্ৰধানমন্ত্ৰীগৰাকীৰ যি জয়ধ্বনি সেই জয়ধ্বনি কিন্তু শুনিবলৈ পোৱা গৈছে। প্ৰতিগৰাকী লোকৰ মাজতে এই মুহূৰ্তত কেৱল প্ৰধানমন্ত্ৰী জিন্দাবাদ বা প্ৰধানমন্ত্ৰীৰ যি শ্লোগান জয়ধ্বনি সেই জয়ধ্বনি কিন্তু শুনিবলৈ পোৱা গৈছে। প্ৰতিগৰাকী লোক, হাজাৰ লোক ইতিমধ্যে ইয়াত উপস্থিত হৈছে। বৰ্তমান সময় পৰ্যন্ত যদি আমি কওঁ, বৰ্তমান সময় পৰ্যন্ত প্ৰায় 50,000ৰ অধিক লোক ইয়াত উপস্থিত হৈছে আৰু বিভিন্ন প্ৰান্তৰ পৰা যিসকল লোক সেই লোকসকল আহিবলৈ এতিয়াও বাকী ৰৈছে, যাৰ পৰিপ্ৰেক্ষিতত হয়তো আৰু কেইটামান মুহূৰ্ত, যিহেতু 10:30 প্ৰধানমন্ত্ৰীগৰাকী ইয়াত উপস্থিত হ'ব, তাৰ প্ৰাক্ষণত হয়তো আৰু 15-20 মিনিটৰ ভিতৰত হয়তো এই স্থানত প্ৰায় 80,000 লোকৰ যি সমবেত, 80,000ৰ অধিক লোকৰ যি সমবেত হোৱাৰ কথা সেই কথা ইতিমধ্যে হয়তো দেখিবলৈ পোৱা যাব। মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতে প্ৰতিগৰাকী লোকৰ অপেক্ষাৰো অন্ত পৰিব আৰু তাৰ প্ৰাক্ষণত দেখিবলৈ পোৱা গৈছে নিৰাপত্তা ব্যৱস্থা কথাটো, কটকটীয়া নিৰাপত্তা ব্যৱস্থা প্ৰতিগৰাকী লোকৰ বা প্ৰধানমন্ত্ৰীগৰাকীৰ বিশেষ যি আচলতে নিৰাপত্তা বাহিনী, সেই নিৰাপত্তা বাহিনীও কটকটীয়া আচলতে নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে। আৰু তাৰ সমান্তৰালভাৱে নলবাৰীৰ আকাশত আজিৰ দিনটোত কোনো ধৰণৰ যাতে ড্ৰোন উৰাব নোৱাৰে, কোনো ধৰণৰ কোনো লোকে যাতে ড্ৰোন ইয়াত উৰুৱাব নোৱাৰে তাৰ বাবেও আচলতে চোকা দৃষ্টি নিক্ষেপ কৰা পৰিলক্ষিত হৈছে প্ৰশাসনে। আৰু সমান্তৰালভাৱে এই যি স্থান আছে নলবাৰীৰ, এই যি বিশাল পথাৰ আছে, এই বিশাল পথাৰৰ পৰা প্ৰায় 1.5 কিলোমিটাৰ দৈৰ্ঘ্যত আচলতে সকলো পথ যি বন্ধ কৰি দিয়া হৈছে, এই স্থানলৈ অহা লোকসকলৰ তন্নতন্নকৈ পৰীক্ষা কৰা হৈছে। মুঠতে প্ৰধানমন্ত্ৰীগৰাকী আৰু কেইটামান মুহূৰ্তৰ পিছতেই পাব আৰু প্ৰধানমন্ত্ৰীগৰাকীৰ আগমনক লৈ এই মুহূৰ্তত প্ৰতিগৰাকী লোকে কিন্তু উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে। প্ৰতিগৰাকী লোকৰ মাজতে এতিয়া উৎসাহ উদ্দীপনাময় এক পৰিৱেশ নিশ্চয় অসীম দৃশ্য দেখুৱাই থাকিব পোনপটীয়া সম্প্ৰচাৰ। আমাৰ পৰৱৰ্তী বাতৰি অব্যাহত থাকিব নলবাৰীৰ পৰা ইয়াৰ পোনপটীয়া সম্প্ৰচাৰ। কিছু সময় পিছতেই 10:15 নলবাৰীৰ এই বৰকুৰাৰ বিশাল জনসভাত অংশগ্ৰহণ কৰিবলৈ প্ৰধানমন্ত্ৰীগৰাকী ৰাওনা হ'ব খানাপাৰাৰ পৰা আৰু তাৰ বাবেই এনেদৰে বিশাল প্ৰস্তুতি, এখন বিশাল মঞ্চ সাজু কৰি তোলা হৈছে য'ত 2 লক্ষাধিক জনতাক আজি সম্বোধন কৰিব দেশৰ প্ৰধানমন্ত্ৰীগৰাকী। আৰু তাৰ বাবে ইতিমধ্যেই কেৱল নলবাৰীৰে নহয় বৰপেটা, বাক্সা, তামোলপুৰৰ পৰা বিভিন্ন প্ৰান্তৰ পৰা বিজেপিৰ সমৰ্থক কৰ্মকৰ্তাৰ আগমন ঘটা পৰিলক্ষিত হৈছে। টেক্সট হেডলাইনস আগবঢ়াইছে এভৰিডে মছালা, সুগন্ধ, ৰং আৰু সোৱাদ খাতি এভৰিডে দিয়ে আহাৰৰ জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট, এভৰিডে স্পাইচেছ বেষ্ট। মনত ৰাখিব, ভাল কৰি হ'ব লাগিব আৰু জল এভৰিডে মছালা টেষ্টি হ'ব ভোজন। এভৰিডে স্পাইচেছ 100% টেষ্ট, এভৰিডে স্পাইচেছ বেষ্ট। সুগন্ধ, ৰং আৰু সোৱাদ খাতি এভৰিডে জিভাত দিয়ে আচল জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট। টেক্সট হেডলাইনস আগবঢ়াইছে এভৰিডে মছালা। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টিক। আগতে যদি